নমস্কাৰ মই মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে বিদ্যালয় বন্ধক লৈ প্ৰশাসনৰ নতুন নিৰ্দেশনা। অসমত বিগত 10 দিনত 300তকৈ অধিক কৰোনা আক্ৰান্ত জিলাত বন্ধ হ'ব সকলো শিক্ষানুষ্ঠান। অসমত বিগত 10 দিনত 300তকৈ অধিক কৰোনা আক্ৰান্ত জিলাত বন্ধ হ'ব সকলো শিক্ষানুষ্ঠান। লগতে বন্ধ হৈ পৰিব হোষ্টেল আৰু কোচিং ইনষ্টিটিউট। এক নিৰ্দেশনাযোগে অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়াই জনায় যে শেহতীয়া 10 দিনত 300তকৈ অধিক লোক কৰোনাত আক্ৰান্ত হ'লে সেই জিলাখনৰ সকলো শিক্ষানুষ্ঠান 15 দিনৰ বাবে বন্ধ হৈ পৰিব। অৱশ্যে এই ক্ষেত্ৰত শিক্ষাৰ্থীসকলৰ বাবে অনলাইন শিক্ষাৰ ব্যৱস্থা কৰিব লাগিব। বন্ধুসকল তাৰপিছৰ খবৰটিয়ে হৈছে ৰাজ্যৰ বৰ্ধিত কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মঙলবাৰৰ পৰা কাৰ্যকৰী হোৱাকৈ অসমত বলবৎ কৰা হৈছে 900 সান্ধ্য আইন। নিশা 8 বজাৰ পৰা পুৱা 5 বজালৈকে আপুনি ঘৰৰ পৰা ওলাব নোৱাৰিব। নিশা 8 বজাৰ পৰা পুৱা 5 বজালৈকে অসমত 900 সান্ধ্য আইন ঘোষণা কৰা হৈছে। ৰাজ্যত 1 মেলৈকে বাহাল থাকিব এই নিৰ্দেশনা। মঙলবাৰৰ পৰা কাৰ্যকৰী হৈছে 900 সান্ধ্য আইনৰ নিৰ্দেশনা। কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি সংক্ৰমণ ৰোধ কৰিবলৈ এই নিৰ্দেশনা দিয়া হৈছে। অৱশ্যে জৰুৰীকালীন সেৱাসমূহক ইয়াৰ পৰা ৰেহাই দিয়া হৈছে। এই সময়ছোৱাত জৰুৰীকালীন সেৱা অব্যাহত থাকিব। এই সান্ধ্য আইনৰ সময়ছোৱাত অসমত কি খোলা থাকিব আৰু কি বন্ধ থাকিব চাওক। চৰকাৰৰ জৰুৰীকালীন সেৱা আৰু তাৰ সৈতে জড়িত কৰ্মচাৰীসকলে চলাচল কৰি থাকিব পাৰিব। আৰক্ষী, হোমগাৰ্ড, অগ্নি নিৰ্বাপক বাহিনী, পানী, বিদ্যুৎ, পৌৰ নিগম আদিৰ সেৱা তথা কৰ্মচাৰীসকলৰ চলাচল চলি থাকিব। অৱশ্যে সকলোৱে লগত পৰিচয় পত্ৰ ৰাখিব লাগিব। পৰিচয় পত্ৰৰ সৈতে ন্যায়িক বিষয়া আৰু কোৰ্টৰ বিষয়াসকলে চলাচল কৰি থাকিব পাৰিব। ব্যক্তিগত খণ্ডৰ মেডিকেল সেৱাৰ ডাক্তৰ, নাৰ্ছ, কৰ্মচাৰী, ফাৰ্মাচীৰ কৰ্মচাৰীসকলকো ৰেহাই দিয়া হৈছে। গৰ্ভৱতী মহিলা আৰু ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত ৰেহাই থাকিব। টিকট দেখুৱাই বিমানবন্দৰ, ৰেল আৰু ISBTৰ যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব। পৰিচয় পত্ৰ লগত ৰাখি সাংবাদিকসকলে চলাচল কৰিব পাৰিব। খাদ্যবস্তু কঢ়িওৱা বাহন চলাচল কৰি থাকিব পাৰিব। বেংক, ইঞ্চুৰেঞ্চ, ATM সেৱাৰ সৈতে জড়িতসকল যাব পাৰিব। ইণ্টাৰনেট, কেবল, টেলিকমিউনিকেশ্যন, IT সেৱা চলি থাকিব। ই-কমাৰ্চৰ জৰিয়তে খাদ্য, ঔষধ, চিকিৎসাৰ সামগ্ৰীৰ ডেলিভাৰী চলি থাকিব। পেট্ৰল পাম্প, গেছ চিলিণ্ডাৰ, পেট্ৰলিয়াম গেছৰ সেৱা চলি থাকিব। উৎপাদন ক্ষেত্ৰ, শীতলীকৰণ ভঁৰাল, প্ৰাইভেট ছিকিউৰিটি সেৱা চলি থাকিব। ক'ভিড ভেকচিন ল'বলৈ যাব পাৰিব। খাদ্যবস্তু, ফল-মূল, শাক-পাচলি, মাছ-মাংস, গাখীৰৰ ব্যৱহাৰৰ সৈতে জড়িতসকলে চলাচল কৰিব পাৰিব। আৰু ইয়াৰ বাহিৰে সকলো সেৱা বন্ধ থাকিব, অৰ্থাৎ আপুনি বিনা কাৰণত ঘৰৰ পৰা ওলাব নোৱাৰিব। বন্ধুসকল তাৰপিছৰ খবৰটিয়ে হৈছে এফালে দেশত COVID-19ৰ দ্বিতীয়টো ঢৌ, আনফালে সামাজিক মাধ্যমত প্ৰধানমন্ত্ৰী মোদীৰ পদত্যাগৰ ঢৌ। দেশত কৰোনাৰ দ্বিতীয় ঢৌৱে আতংকৰ সৃষ্টি কৰাৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পদত্যাগৰ দাবীৰে সৰব হৈছে ছ'চিয়েল মিডিয়া। দেশৰ এই ক'ভিড পৰিস্থিতিৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জগৰীয়া কৰি নিজৰ ক্ষোভ ব্যক্ত কৰি নেটিজেনসকলে সোমবাৰে টুইটাৰত পদত্যাগৰ দাবী তুলি #ResignPMModi অভিযান চলাইছে। এই অভিযানৰ দ্বিতীয় দিনা অৰ্থাৎ মঙলবাৰে টুইটাৰত #ResignPMModiয়ে ট্ৰেণ্ডিঙত থকা দেখা গৈছে। টুইটাৰ ইউজাৰসকলে ক'ভিড সংক্ৰমণৰ মাজতে কুম্ভমেলা আয়োজন কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে অনুমতি প্ৰদান কৰাৰ বাবেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আক্ৰমণৰ লক্ষ্য কৰি লোৱা দেখা গৈছে। সকলোবোৰৰ ঊৰ্ধলৈ গৈ এইটো মানি লোৱা উচিত যে কুম্ভমেলা আৰু নিৰ্বাচনী ৰেলী অনুষ্ঠিত কৰি তেওঁ কিছুমান ভুল কৰিছে। এগৰাকী ইউজাৰে এইদৰে মন্তব্য কৰিছে। বহু ইউজাৰৰ মতে COVID-19ৰ দ্বিতীয় ঢৌ অব্যাহত থকাৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে কুম্ভমেলা আৰু নিৰ্বাচনী ৰেলীৰ দৰে গণসমাৱেশৰ অনুমতি দিব নালাগিছিল। বন্ধুসকল তাৰপিছৰ খবৰটিয়ে হৈছে অসমত নহয় লকডাউন, সান্ধ্য আইনৰ মাজতে ৰাজ্যবাসীক আশ্বস্ত কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমত নহয় লকডাউন, সান্ধ্য আইনৰ মাজতে আশ্বস্ত কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সান্ধ্য আইনৰ পক্ষপাতী নহয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিষয়াসকলে কোৱাৰ বাবে 1 মেলৈকে দিয়া হৈছে সান্ধ্য আইন। এই মুহূৰ্তত বিষয়াসকলেহে সিদ্ধান্ত লয়, যিহেতুকে চৰকাৰৰ কোনো পাৱাৰ নাই। 2 মেৰ পিছত সমগ্ৰ পৰিস্থিতি পৃথকভাৱে মোকাবিলা কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উপায়ুক্তৰ নিৰ্দেশ নামানি বিদ্যালয় খুলিলে বিপদত পৰিব কৰ্তৃপক্ষ।
সংবাদমেলত এইদৰে মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে দিল্লীৰ অৰবিন্দ কেজৰিৱাল চৰকাৰক চূড়ান্ত সকিয়নি দিল্লী উচ্চ ন্যায়ালয়ৰ। দিল্লী উচ্চ ন্যায়ালয়ৰ মন্তব্য, যদি কেজৰিৱাল চৰকাৰে দিল্লীৰ পৰিস্থিতি চম্ভালিব নোৱাৰে তেতিয়াহ'লে এই দায়িত্ব কেন্দ্ৰীয় চৰকাৰক দিয়া হ'ব। দিল্লীত অনিয়ন্ত্ৰিত কোভিড পৰিস্থিতিক লৈ অৰবিন্দ কেজৰিৱাল চৰকাৰক চূড়ান্ত সকিয়নি দিলে দিল্লী উচ্চ ন্যায়ালয়ে। আজি আদালতে কেজৰিৱালক কয় যে কোভিড পৰিস্থিতি যদি চম্ভালিব নোৱাৰে তেতিয়াহ'লে কেন্দ্ৰীয় চৰকাৰক দায়িত্ব গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিব বুলি উল্লেখ কৰে। আদালতে কয় যে আপোনাৰ ঘৰটো ক্ৰমত ৰাখক, যদি আপুনি ইয়াক পৰিচালনা কৰিব নোৱাৰে তেতিয়াহ'লে আমি কেন্দ্ৰীয় চৰকাৰক অধিগ্ৰহণ কৰিবলৈ ক'ম। আদালতৰ মতে চৰকাৰী কৰ্তৃপক্ষই বাস্তৱতাৰ বিষয়ে সম্পূৰ্ণৰূপে অজ্ঞাত আৰু কেৱল অযৌক্তিক আদেশ জাৰি কৰি আছে। আদালতে এই সকিয়নি দিল্লীৰ মহাৰাজা আগ্ৰাখান চিকিৎসালয়ে জৰুৰীকালীন ৱাৰ্ডত ভৰ্তি হোৱাৰ কেইমিনিটমানৰ ভিতৰতে ৰোগীসকলক অক্সিজেন আৰু ঔষধ প্ৰদান কৰাৰ চৰকাৰৰ নিৰ্দেশ অনুসৰণ কৰাটো অসম্ভৱ বুলি কোৱাৰ পিছতে এই ৰায়দান দিয়ে। উল্লেখযোগ্য যে দেশৰ কোভিড পৰিস্থিতিক লৈ আদালতৰ ভৰ্ৎসনাৰ সন্মুখীন হ'বলগীয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰ। আনহাতে কালি মাদ্ৰাজ উচ্চ ন্যায়ালয়ে নিৰ্বাচন আয়োগৰ বাবে দেশত কোভিডে কালৰূপ ধাৰণ কৰা বুলি অভিযোগ উত্থাপন কৰিছিল। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে 30 এপ্ৰিলৰ পৰা কাজিৰঙাত পৰ্যটকৰ বাবে হাতী চাফাৰী বন্ধ। অহা 30 এপ্ৰিলৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে বন্ধ হাতী চাফাৰী। মঙলবাৰে বন বিভাগৰ এক জাননীযোগে এই কথা ঘোষণা কৰিছে কাজিৰঙাৰ ডিএফঅ ৰমেশ কুমাৰ গগৈয়ে। 30 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ জাৰি কৰা হৈছে এই নিৰ্দেশনা। উল্লেখযোগ্য যে যোৱা 21 অক্টোবৰৰ পৰা কোভিড সংক্ৰমণৰ মাজতেই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰা হৈছিল। অক্টোবৰ মাহৰ পৰা চলিত মাহৰ 21 তাৰিখলৈকে মুঠ 1,98,595 গৰাকী পৰ্যটকে কোভিড সংক্ৰমণ কালতে কাজিৰঙা দৰ্শন কৰিছিল। ইয়াৰ ভিতৰত আছিল 570 গৰাকী বিদেশী পৰ্যটক। 30 এপ্ৰিলৰ পৰা পৰ্যটকৰ বাবে হাতী চাফাৰী বন্ধ হ'ব যদিও জীপ চাফাৰীৰ বিষয়ে একো নিৰ্দেশনা দিয়া নাই উদ্যান কৰ্তৃপক্ষই। কোভিড সংক্ৰমণৰ বাবে ইতিমধ্যে পৰ্যটকৰ আগমন কমিছে কাজিৰঙাত। যিসকল আছে তেওঁলোকে কোভিড টেষ্টৰ উপৰিও কোভিড প্ৰটকল মানিব লগা হৈছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে সমগ্ৰ ভাৰতবৰ্ষতে পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। ভাৰতত বিগত 24 ঘণ্টাত নতুনকৈ 3 লাখৰো অধিক লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। দেশত কৰোনাৰ সংক্ৰমণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশত 3,23,144 জন লোক নতুনকৈ কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে 2,771 গৰাকী ৰোগীৰ মৃত্যু হৈছে। এই সংখ্যাৰ পিছতে দেশত কৰোনাত আক্ৰান্তৰ মুঠ সংখ্যা 1,76,34,307 জনলৈ বৃদ্ধি হৈছে আৰু মৃত্যু হোৱা ৰোগীৰ সংখ্যা 1,97,894 জনলৈ বৃদ্ধি পাইছে। আৰু ইপিনে অসমত বিগত 24 ঘণ্টাত 3,137 গৰাকী লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে। অসমত মুঠ 73,181টা টেষ্টৰ বিপৰীতে 3,137 গৰাকী লোক কৰোনা পজিটিভ হিচাপে চিহ্নিত হৈছে আৰু পজিটিভৰ ৰেট হৈছে 4.29%। আনহাতে কালিৰ দিনটোতে অসমত 15 জন ৰোগীৰ মৃত্যু হৈছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে কৰোনা ভাইৰাছৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতক আৰু স্নাতকোত্তৰ মহলাৰ পৰীক্ষা স্থগিত। অসমৰ সাম্প্ৰতিক কোভিড-19 পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাঠদান আৰু পৰীক্ষাসমূহ সুচাৰুৰূপে চলাই নিয়াৰ সম্ভাৱনীয়তাসমূহ বিচাৰি উলিয়াবলৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এখন জৰুৰী সভা অনুষ্ঠিত কৰি কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এক প্ৰেছ বিজ্ঞপ্তি যোগে এই কথা প্ৰকাশ কৰিছে শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষই। উক্ত প্ৰেছ বিজ্ঞপ্তিত উল্লেখ কৰা অনুসৰি শিক্ষাৰ্থীৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰখাৰ লগতে তেওঁলোকৰ শৈক্ষিক বৰ্ষ বাধাগ্ৰস্ত নোহোৱাৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ বৰ্তমান কোভিড-19ৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া সকলো পৰীক্ষা সাময়িকভাৱে স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে কোভিড-19ৰ বাবে দেশলৈ $50,000 সাহায্য KKRৰ পেড কামিন্সৰ। দেশত ক্ৰমবৰ্তমান কৰোনা পৰিস্থিতিত অক্সিজেনৰ অভাৱত ভোগা ৰোগীৰ ক্ষেত্ৰত হোৱা অসহায়ক পৰিস্থিতি দেখি দেশৰ PM কেয়াৰ ফাণ্ডলৈ $50,000 ভাৰতীয় মূল্যত প্ৰায় 34 লাখ টকা সাহায্য আগবঢ়ালে ক্ৰিকেটাৰ পেট কামিন্সে। কলকাতা নাইট ৰাইডাৰ্ছৰ হৈ ভাৰতত IPL ক্ৰিকেট খেলি থকা বেগী বলাৰ কামিন্সে সোমবাৰে সন্ধিয়া এই কথা ঘোষণা কৰে। অষ্ট্ৰেলিয়া একাদশৰ এগৰাকী অন্যতম ক্ৰিকেটাৰ পেট কামিন্সে এই ধন কৰোনাত আক্ৰান্ত ৰোগীৰ বাবে অক্সিজেনৰ বাবদ খৰচ কৰাৰ বাবে বিশেষকৈ উল্লেখ কৰে। সাহায্য ঘোষণা কৰি তেওঁ কয় যে
খেলুৱৈ হিচাপে আমি এনে এক মঞ্চ লাভ কৰাৰ সৌভাগ্য লাভ কৰিছোঁ যিয়ে আমাক লাখ লাখ লোকৰ ওচৰলৈ যাবলৈ বাট মুকলি কৰি দিয়ে, যিটো আমি ভালৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ। এই কথা মনত ৰাখি PM কেয়াৰ্ছ ফাণ্ডত অৱদান আগবঢ়াইছোঁ, বিশেষকৈ ভাৰতৰ চিকিৎসালয়সমূহৰ বাবে অক্সিজেন যোগান ক্ৰয় কৰাৰ বাবে। নিজ টুইটাৰত ক্ৰিকেটাৰগৰাকীয়ে ভাৰতৰ সাম্প্ৰতিক কৰোনা সংক্ৰমণৰ পৰিস্থিতিত অতি দুখ প্ৰকাশ কৰি এই সাহায্য প্ৰদান কৰাৰ বিষয়ে ঘোষণা কৰে। কামিন্সে লগতে আন ক্ৰিকেটাৰকো ভাৰতৰ এই দুৰ্যোগৰ সময়ত সাহায্য আগবঢ়োৱাৰ বাবে আহ্বান জনায়। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে ষ্ট্ৰং ৰুমৰ পহৰাত নিয়োজিত ৰাজনৈতিক দলৰ কৰ্মীক সান্ধ্য আইনৰ আওতাৰ পৰা ৰেহাই দিয়া হৈছে। অসমত কোভিড নিয়ন্ত্ৰণৰ বাবে লোৱা সতৰ্কতাৰ অংশ হিচাপে অসমৰ মুখ্য সচিবে মঙলবাৰৰ পৰা কাৰ্যকৰী হোৱাকৈ 1 মে'লৈ নিশা 8 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন জাৰি কৰিছে। এই নৈশ সান্ধ্য আইনৰ আওতাৰ পৰা বিভিন্ন জৰুৰীকালীন সেৱাক ৰেহাই দিলেও EVM ৰখা ষ্ট্ৰং ৰুমৰ পহৰাত নিয়োজিত বিভিন্ন ৰাজনৈতিক দলৰ কৰ্মীক ৰেহাই নিদিয়াক লৈ প্ৰশ্ন উত্থাপন কৰে ৰাজ্যৰ কেতবোৰ ৰাজনৈতিক দলে। কোভিডৰ দ্ৰুত সংক্ৰমণলৈ চাই সতৰ্কমূলক পদক্ষেপ গ্ৰহণৰ নিশ্চয় প্ৰয়োজন আছে, কিন্তু মাত্ৰ 5 দিনৰ বাবে এনে সান্ধ্য আইনে পৰিস্থিতি কিমান উন্নত কৰিব সেই সম্পৰ্কে স্বাভাৱিকতে সংশয়ৰ উদ্ৰেক হয়। হঠাতে এইদৰে 5 দিনৰ বাবে সান্ধ্য আইন জাৰি কৰাৰ যুক্তিযুক্ততা সম্পৰ্কে জনসাধাৰণে পতিয়ন যাব পৰাকৈ চৰকাৰে ব্যাখ্যা আগবঢ়োৱা উচিত, এইদৰে মন্তব্য কৰিছিল CPIMৰ ৰাজ্যিক নেতৃত্বই। ইয়াৰ পিছতে অসম ৰাজ্যিক দুৰ্যোগ প্ৰশমন কৰ্তৃপক্ষৰ কাৰ্যবাহী বিষয়া জ্ঞানেন্দ্ৰ ত্ৰিপাঠীয়ে এক নিৰ্দেশনাৰ যোগে ষ্ট্ৰং ৰুমৰ পহৰাত নিয়োজিত বিভিন্ন ৰাজনৈতিক দলৰ সদস্যক নৈশ সান্ধ্য আইনৰ আওতাৰ পৰা ৰেহাই দিয়াৰ কথা ঘোষণা কৰিছে।